Everyone, make a canna grow. So, Manu Mugi canna curibi, we live in Muido, Simon Duke or Duke here, Wagani, canna curi polibi munai. We live in Bishop Nagamanuhan, Sati Hanbra, canna curibi, Abnila canna Bishopalasi, Nanga Bishamanu Quesa, Eduane Mue. Acha, we lay do. এটা গানা তো করিব কই গেলাম মই আছি নে গানা করব মই না কামিস আমং দে কুনিয়া আই শুড সে দ্যাট আই এম দ্য ওয়ান না কামিস কেসেট ওলা দম ফার্স্ট আছে 1996 তে এটা টুকিয়া মানু কই না এটা ওলাইছে 2006 তে হোসা লাগা কিসা কেসেট এটা ওলাইছে ওলিবি মই গে মোটো পিয়া মানু নাই মই তো দুখীয়া মানুহ হোৱা কাৰণে এনেকুৱা হে ৰাখে সেইটো কাৰণে মই আ গানা বাল হ'লেবি বিয়া হ'লেবি সমানকে কোনোবাই মতক নাতে কৈ না মই এনেই ফাৰ্মৰ কাৰণে এনে হৈ যায় না ৰিচে হ'লেবি চাৰ্দি খান বৰা ইমান ফৰ্চ বৰা কাৰণে মই এইচি মই এই নিজেও কম্প'জ আছে সেইটো কাৰণে একদম কৰিব কৈ না আপুনি হানকে দেখাই দিব কৈ না কৰি আছে আপুনি হান মৰমৰা এইটো কেতিয়া মোলা পিকচাৰ মোলা কেতিয়া গানা শুনিলে ছাবস্ক্ৰাইব কৰি দিবি আৰু শ্বেয়াৰ কৰি দিবি কৈ কিনে আপুনি হাঙে ৰিকুৱেষ্টটো আপুনি খালা মটকটো এইটোৱে হ'ব কৈ না আপুনি হেন চবকে এইটো চেনাইতে আছে দে থেংক ইউ মই এটা খানা কৰা আজিকালি ছোৱালীখনতো পুষ্টিৰ পৰা আহিলে বি ডাউন চুকৰি এক্টিং লৈ এক চাল দুই চাল হ'লে তাহান মেকআপ বেছি হয় দুই চাল তিনি চাল হ'লেতো চানা নিচিনা টাউনটো পেৰাই এনেকুৱা দেখে আৰু কেতিয়া তাহান অলপ সুন্দৰ হ'লে মতা লগ পায় এইটো কাৰণে এইটো লিখা পুৰা হ'বলৈ নাহেগে না তাহানটো এনে টাইম পাছ নিচিনা দেখিগে না মই বেছি বন্ধুক লাগে এইটো লাগ গানা আছে কেতিয়া কৰি দিব দেই কথা বেছি কুই মোটা কান বাৰা লেটাৰ বেছি দি হে ভাল পোৱা নহয় আজি ৰাতি কুই কালি দহ মন হুই এক চাল দুই চাল হুই বাপৰে মেকআপ বেছি হয় তিন চাল চাৰ চাল হুই মোটাকে মিলি জানা নিচিনা হে হে টাউন দি পিৰাই জানি আইয়া ছোৱালী আইয়া ছোৱালী ইংলিছ কোঠা কৈ আইয়া অভাৰ দে এইটো সি গব না কামিজ কৰিলে কিনবি লাগে এইটো সি গব তাৰ গভৰ হুই তাৰ দেখি লাগে অগ্নি গৌৰণী তুমি মা বাবা পিছি হুই আপুনি কাৰণে কিন্তু লাপতা হুই ছোৱালী এক চাল দুই চাল হয় মেকআপ পিছি হয় তিন চাল চাৰ চাল হুই মোটাকে মিলি জান
Anani shina hehe down di pirai Ekuna chani ayasuali Ekuna chani pustisuali